ওয়েলকাম টু মাই ইউটিউব চেনেল হেল্থ এণ্ড ৱেল্থ শ্ৰোতা বন্ধুসকল আপোনালোকে শুনিছে মোৰ আৱাজটো আজি অকণমান ভাঙা ভাঙা লাগিছে তো কথা হ'ল আৱাজটো যে ভাঙা ভাঙা শুনিছে আপোনালোকে কাৰণটো এটাই যে মোৰ কাহ চৰ্দি লাষ্ট 7 দিনৰ পৰা হৈ আছে আৰু এই কাহ চৰ্দিটো নকমা কিয় নকমে মই ধৰিব পৰা নাছিলোঁ কিন্তু মই এতিয়া বুজি পালোঁ যে এইটো মানে এটা মাইল্ড ভাইৰেল ইনফেকশ্যন যেন মই ফিল কৰিছোঁ আৰু লগতে অকণমান বেক্টেৰিয়েল ইনফেকশ্যনো আছিল তো কথা হ'ল সেইকাৰণে মই এই ভিডিঅ'টো আপোনালোকৰ মাজত আনিলোঁ যদি আপোনালোকৰো যদি এই ধৰণে কাহ চৰ্দিত ভুগি আছে ইমিডিয়েটলি আপোনালোকে এণ্টি এলাৰ্জিক ষ্টাৰ্ট কৰক লগতে যদি বহুত বেছি অলপ জ্বৰ আহি আছে তেনেহ'লে ডক্টৰৰ পৰামৰ্শ লওক আৰু নিমখ আৰু গৰম পানীৰে কুলুকুলু কৰক বহুত প্ৰয়োজন আছে যদি আপোনালোকে এই একে কণ্ডিশ্যনত ভুগি আছে আৰু মই ডক্টৰ হোৱা স্বত্বেও মই চিন্তা কৰিবলগীয়া বাধ্য হৈ গৈছোঁ মই তো সেইকাৰণে আজি ভিডিঅ'টো আনিলোঁ ভাল লাগিছে যদি লাইক কৰক আৰু শ্বেয়াৰ কৰক থেংক ইউ ভেৰি মাছ